নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। গুৱাহাটীত পদ্মুকলি 18 বছৰৰ পৰা 38 বছৰৰ সকলোৱে পাৰিব, কিন্তু ইয়াতে আপোনালোকৰ অভিজ্ঞতাৰ প্ৰয়োজন হ'ব। ভিডিঅ'টোত গোটেইখিনি আপোনালোকে কম সময়তে গম পাব। আপোনালোকে নোৱাৰিলেও আপোনালোকৰ কোনোবা চিনাকি মানুহে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব পাৰে, তো সেইকাৰণে ভিডিঅ'টো এফালৰ পৰা চাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো, আৰু ইয়াতে এই পোষ্টটো হৈছে ড্ৰাইভাৰৰ পোষ্ট, মাথো এটা পোষ্ট ওলাইছে, আৰু ইয়াৰ কাৰণে আপোনালোকে 30 ছেপ্টেম্বৰ 2019 আগতে এপ্লাই কৰিব লাগিব। HSLC বা AHM এক্সামিনেশ্যন অনৱাৰ্ড, মানে মিনিমাম আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে, আপোনালোকৰ যদি LMV ড্ৰাইভিং লাইচেন্স আছে, আৰু যদি 5 বছৰৰ ড্ৰাইভিং এক্সপিৰিয়েঞ্চ আছে যিকোনো ক্ষেত্ৰত, গভৰ্ণমেণ্ট হওক প্ৰাইভেট অৰ্গেনাইজেশ্যন হওক, তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপুনি নোৱাৰিলেও কোনোবা আপোনাৰ চিনাকি থাকিব পাৰে, তেওঁলোকৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ইয়াতে এজ লিমিট 21ৰ পৰা 38 বছৰ, আৰু দৰমহা 30,000 টকা প্ৰতি মাহে, আৰু প্ৰত্যেক বছৰতে 3% ইনক্ৰিমেণ্টটো পাব। এপ্লিকেশ্যন ফিটো অকণমান বেছি, 300 টকা আপোনালোকে চালান কাটিব লাগিব, যিটো এই চালানটো এভেইলেবল হৈছে সেৱা অফিচতে, আৰু এই ভেকেঞ্চিটো আহিছে সেৱাৰ পৰা, অৰ্থাৎ বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অসমৰ ফালৰ পৰা আহিছে এই ভেকেঞ্চিটো। তো এই এডভাৰ্টাইজমেণ্টটো ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব, আৰু ভালদৰে চাই লৈ যিখিনি বন্ধু বান্ধৱী ইলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব। তো ভিডিঅ'টো ইমানখিনি, ধন্যবাদ।